Hey, hello friends, good evening and welcome back to my Utpal Deka YouTube channel. Grade 3 Gate 4 exam or post no kakot phadil hua buli news ot pokak puar pisote ekoi saru 28 August ot exam hobo ne batil hobo sposti koan disile mukhyamantri dr. himanta biswakarma mohodoya. To kom homo ate mo apuna lokok ei video te hokolu khini kotha janam matho apuna loke sai thakibo hekolu ke aru jodi prothom bar babe apuni amar channel ot ahise tetia hole channel ti subscribe kori lobo. তো দৈনিক জনমভূমি নামৰ বাতৰি কাকতখনত শেয়ার হোৱা এই পোষ্টটোৰ ওপৰত নিৰ্ভৰ কৰি মই আপোনালোকলৈ কিছু সময় আগতে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু সেই ভিডিঅ'টিত মই আপোনালোকক জনাইছিলোঁ এই বাতৰি পোষ্টত কি লিখিছে নিউজ পেপাৰ কৃতিপক্ষই আৰু আনহাতে এতিয়া মই আপোনালোকক জনাম 21 তাৰিখত গ্ৰেড 4 এক্সাম আৰু 28 তাৰিখত গ্ৰেড 3 এক্সাম অনুষ্ঠিত হ'ব নে বাতিল হ'ব তো আপোনালোকে চাব আনহাতে এই পৰীক্ষা হুসাৰু ৰূপে অনুষ্ঠিত কৰিবৰ বাবে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে সকলোকে শূন্য সহনীল নীতি গ্ৰহণ কৰা লগতে প্ৰতিখন জিলাৰ পৰীক্ষা কেন্দ্ৰৰ সুৰক্ষাৰ দায়িত্ব আৰক্ষী অধীক্ষকক দিয়ে তো ফ্ৰেণ্ডছ আপোনালোকে এইখিনি কথাৰ পৰা স্পষ্টীকৰণ পাই গৈছে যে গ্ৰেড ফোৰৰ এক্সাম 21 আগষ্টতে অনুষ্ঠিত হ'ব আৰু গ্ৰেড 3 এক্সাম 28 আগষ্টতে অনুষ্ঠিত হ'ব এছআইৰ এক্সাম যেনেকৈ বিভিন্ন বিতৰ্কৰ মাজেৰে অনুষ্ঠিত হৈছিলে ঠিক তেনেকৈ দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম অনুষ্ঠিত হ'ব বাতিল নকৰে ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে নিৰ্দেশহে দিছে এক্সামটো ভালকৈ অনুষ্ঠিত কৰিবলৈ আজি দৈনিক জনমভূমি নামৰ বাতৰি কাকতখনৰ আজি যিটো পোষ্ট লিখিছিলে তেওঁলোকে সেই পোষ্টটো তেওঁলোকে প্ৰথমতে যদিও দুষ্টচক্ৰ পৰীক্ষাৰ প্ৰশ্ন কাকত ভাইৰেল কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে বুলি হেডলাইনটো লিখিছিলে কিন্তু যিটো পোষ্ট আছে পোষ্টটোৰ ভিতৰত তেওঁলোকে লিখিছে যে প্ৰশ্ন কাকত ফাদিল কৰিবলৈ চেষ্টাহে কৰিছে এতিয়ালৈ ভাইৰেল কৰিব পৰা নাই বুলি গতিকে বন্ধুসকল মই আপোনালোকক আকৌ কৈছোঁ 21 আগষ্টতে গ্ৰেড 4 এক্সাম অনুষ্ঠিত হ'ব আৰু 28 আগষ্টতে গ্ৰেড 3 এক্সাম অনুষ্ঠিত হ'ব আপোনালোকে আপোনালোকৰ নিয়মীয়া অধ্যয়ন কৰি থাকক আৰু যিখিনি বন্ধু বান্ধৱীয়ে এতিয়ালৈ মোৰ পৰা পি ডি এফ লৈছে আপোনালোকে বৰ্তমান সময়ত ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড 3 গ্ৰেড 4 নিযুক্তিৰ প্ৰস্তুতি 2022ৰ বাবে বিষয় ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটিৰ চিলেবাছ মতে বনোৱা এই পি ডি এফটো ল'ব পাৰে 2000ৰ পৰা 2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা কুৱেশ্যনখিনিও আছে এই পি ডি এফটোত দাম মাথো 105 টকা ছ'চিয়েল ষ্টাডিৰ এটা গুৰুত্বপূৰ্ণ ভাগ হয় ইণ্ডিয়ান পলিটি তো আপোনালোকে এই পি ডি এফটো ল'ব নোলোৱাকৈ নাথাকিব ইয়াৰ বাহিৰে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ 2020ৰ পৰা 2022 চনৰ আটাইখিনি গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ থকা পি ডি এফটো ল'ব পাৰে দাম মাথো 49 আৰু বন্ধুসকল সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জি কে 2000ৰ পৰা 2021 চনলৈ এক্সামত ৰিপিট হৈ থকা দাম মাথো 101 টকা এই পি ডি এফটোৰ পৰাও আপোনালোকে এক্সামত কমন পাব এই পি ডি এফটো আপোনালোকে ল'ব পাৰে বিজ্ঞান এণ্ড ইঞ্জিনিয়াৰিঙৰো আছে দাম মাথো 65 হয় 2009ৰ পৰা 2021 চনলৈ এক্সামত ৰিপিট হৈ থকাখিনি আছে এই পি ডি এফটোত আৰু বন্ধুসকল হানমিহলি জি কে আছে কেৱলমাত্ৰ অসম চৰকাৰৰ এক্সামত অহাখিনিহে আছে এই পি ডি এফটোত সেয়ে দাম মাথো 45 টকা তো এই আটাইখিনি পি ডি এফ ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে' ফোন পে' পে'টিএম তিনিটা অপশ্যন আছে আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে আটাইখিনি এই মূল্যৱান পি ডি এফ আপোনাক হোৱাটছআপতে চেণ্ড কৰি দিয়া হ'ব তো বন্ধুসকল আপোনালোকে নিশ্চয় বুজি পাইছে এক্সাম বাতিল হোৱা নাই বা বাতিল নহয়ো এক্সাম তাৰিখৰ ঠাইতেই অনুষ্ঠিত হ'ব তো আপোনালোকে আপোনালোকৰ অধ্যয়ন আগবঢ়াই লৈ গৈ থাকক চেনেলটি ছাবস্ক্রাইব কৰিব এনেকুৱা আপডেটবোৰ পাই থাকিবলৈ দায়িত্ব সহকাৰে জয় অসম জয় হিন্দ